नमस्कार स्टूडियोत मैं मयूरी एटा खबर लै आहिसु एबार आसुक आक्रमण मंत्री पीयूष हाजरिकार आसुक दुमुखिया आख्या दिसे मंत्री पीयूष हाजरिकाय गुरुत्वपूर्ण खबर जनायसु आसुक प्रत्यक्षभावे आक्रमण करिसे मंत्री पीयूष हाजरिकाय आरो आसुक दुमुखिया आख्या प्रदान करिसे मंत्री गुराकिए आरो लगते आदिवासी छात्र संथाकु तीव्र समालोचना करिसे मंत्री पीयूष हाजरिकाय বিজেপির সভাত 10,000 লোক আর আসুর প্রতিবাদত কেবল 10 জন প্রতিবাদকারী থাকে বলে মন্তব্য করেছে মন্ত্রীগুলাকে আসুয়ে যান প্রতিবাদ করব সিমানেই রাইজে ভোট দিব বিজেপিক এক মন্তব্য করেছে গুরুত্বপূর্ণ মন্তব্য করেছে মন্ত্রী পীযূষ হাজরিকায় আসুক এক প্রকারে মুকলি প্রত্যাবন জানাইছে রাজ্যিক স্বাস্থ্যমন্ত্রীগুলাকে সাহস আছে যদি আসুর দলে নির্বাচনত বিজেপিক হরুয়াই দেখুয়াক বলেও মন্তব্য করেছে আসুত এতিয়া কর্মী নাই যিকেইজন আছে সেই লোকসকলে রাখে বিজেপিৰে সম্পৰ্ক এক তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে মন্ত্ৰীগৰাকীয়ে আসুত এতিয়া কর্মী নাই বুলি মন্তব্য কৰিছে আৰু যিকেইজন কর্মী আছে সেই লোকসকলেও বিজেপিৰে সম্পৰ্ক ৰাখে বুলি মন্তব্য কৰিছে আসুক মুকলিভাৱে প্ৰত্যাবন জনাইছে মন্ত্ৰী পীযূষ হাজৰিকাই সাহস আছে যদি আসুৰ দলে নিৰ্বাচনত বিজেপিক হৰুৱাই দেখুৱাওক বুলি মন্তব্য কৰিছে মন্ত্ৰীগৰাকীয়ে আৰু সেই খবৰ জনাই আছো এক গুৰুত্বপূৰ্ণ খবৰ জনাই আছো আদিবাসী ছাত্র সন্থাকো তীব্র সমালোচনা কৰিছে পীযূষ হাজৰিকাই বিজেপিৰ সভাত 10,000 লোক আৰু আসুৰ প্ৰতিবাদত কেৱল 10 জন প্ৰতিবাদকাৰী থাকে বুলি মন্তব্য কৰিছে মন্ত্ৰীগৰাকীয়ে এই সন্দৰ্ভত সেই গুৰুত্বপূৰ্ণ মন্তব্য আমাৰ হাতত আছে সেই মন্তব্য আপোনালোকক আগবঢ়াইছো আসুৰ পদটো কব লগা নাই 10 জন লৈ আমাক ৰাখিব পাৰে নেকি আমাৰ মিটিঙত থাকে 10,000 তেওঁলোকৰ 10 জন 0.1% নহয় গতিকে তেওঁলোকে আমাক ক'ৰবাত ৰাখিব পাৰিব নেকি আৰু আসুৱে যিমান ধৰণা দিব অসমৰ মানুহে বিজেপিক আমাক ভোট দিব কাৰণ তেওঁলোক দুমুখীয়া তেওঁলোকে দলো খুলিছে আৰু আমাক বাধাও দিয়ে দল খুলিছে যদি ভোটত আমাক হৰুৱাওক তেওঁলোকে এ জে পি বুলি এটা দল খোলা নাই জানো কিবা এ জে পি বুলি এটা যদি এ জে পি দলটোক লৈ পেলাই আমাক হৰুৱাব পাৰে সেইটো পাৰক বিচাৰক কিন্তু দল খুলিব আৰু ক'ৰবাত মিটিং কৰিবলৈ গ'লে 10টা ল'ৰাই ধৰ্ণা দিব সেই ধৰ্ণালৈতো আমি তিল মাত্ৰ ভয় নাখাওঁ আসুত আমি আমাৰ জাগিৰটোত আপোনালোকে দেখিছে মৰিগাঁও ডিষ্ট্ৰিক্টত দেখিছে কেইজনে আসু কৰে খুব বেছি ক'ৰবাত 20 জনে কৰে আৰু আমাৰ লগততো তেওঁলোকে কথা পাতিয়ে থাকে আমাৰ লগত ভাল সম্পৰ্ক এ জে পিৰ যদি দলটো হয় ক'ৰবাত যদি জাগিৰ মৰিগাঁৱত খেলে ভূত এই আসুৰ ল'ৰাকেইটাই আমাকে মাৰিব সকলোকে অনুৰোধ কৰিছোঁ যাতে অনুসূচিত জাতি মৰ্চাৰ প্ৰত্যেকজন বিষয়ববীয়াই অহা 3 মাহ 3.5 মাহত দিনে ৰাতিয়ে কাম কৰি বিজেপি দলক শাসনলৈ অনাৰ কাৰণে সহায় কৰে বা তেখেতলোকে কাম কৰে।